হেল্ল' গাইজ, গুড মৰ্ণিং, ৱেলকাম টু মাই ইউটিউব চেনেল। আশা কৰিছোঁ আপোনালোকে ভালে আছে, ময়ো ভালে আছোঁ। তো আজি দিনটো ষ্টাৰ্ট কৰোঁ। হাই, মই গা পা ধুই চাকি বন্তি দি আহিলোঁ আৰু এইবাৰ এই টোপনিয়ে দি আছে, এতিয়াও উঠাই নাই। এতিয়াও টোপনিয়ে দি আছে আৰু মই তাৰাতাৰি কামগিলা কৰি লওঁ, কাৰণ এঠাইত যাব আছে। ক'ত যাওঁ কি কৰোঁ আপোনালোকে চাই থাকক। পূৰা ৰেডি চেডি হৈ আপোনালোকৰ লগত দেখা কৰিলোঁ। থাম্বনেইলটো চাই আপোনালোকে আন্দাজ কৰিব পাৰিছে চাগে যে মই ক'ত যোৱাৰ কথা কৈছোঁ। তাৰমানে উকু জন্ম হৈ 6 দিনৰ দিনা তাৰ জণ্ডিচ ধৰাত পৰে, আৰু ওচৰত কোনো প্ৰাইভেটত কোনো ফেচিলিটি নাছিল। তাৰপিছত মই ফকৰুদ্দিনত লৈ গ'লোঁ। ফকৰুদ্দিনত লোৱাৰ পিছত 2 দিন ৰাখিছে বৰপেটাৰ ফকৰুদ্দিনত। 2 দিন ৰখাৰ পিছত 3 দিনৰ দিনা ৰিলিজ দিছে। 2 দিনটো মোক কোনো দেখাই দেখি কৰিব দিয়া নাই তাৰ লগত। তো মোৰ ভয় লাগি গৈছিল, সেইকাৰণে মই হনুমান মন্দিৰত মানসিক ৰাখিছিলোঁ। সেইকাৰণে আজি যাই আছোঁ মন্দিৰত, মোৰ মনৰ আশা পূৰণ কৰি দিছে। ভয় লাগে না, সন্তানৰ কিবা এটা হ'লে তো চবৰে অলপমান ভয় লাগি যায় মনত। কথা পাতি পাতি আপোনালোকৰ লগত এতিয়া মই মন্দিৰত আহি পালোঁ। এভাগে হ'ল বৰপেটাৰ ষ্টেচন, আৰু ষ্টেচনৰ পূবপিনেই হ'ল হনুমান মন্দিৰটো। এইবাৰে প্ৰথমবাৰ মই আহি পাইছোঁ এই মন্দিৰত, আগতে অহা নাই। ইয়াতে ফটো চটো উঠি ললোঁ আমি দুটাই। আৰু কিবা চবৰে সন্মুখত ফটো উঠবা টানেই পায়। মন্দিৰৰ পৰা আহি থাকোঁতে আৰু সি আৰু কৈছে, বল নতুন ব্ৰিজখন চাই আহোঁ। তো এইটো হ'ল নতুন অটল উড়ন্ত সেতু, নতুনকৈ বনা হৈছে। আৰু আপোনালোকে যদি কেতিয়াবা মানাহত যায় এইটো ৰাস্তাৰে যাব লাগিব, এই সেতু দি পাৰ হ'ব লাগিব। বহুত সুবিধা কৰি দিছে, আগতে বহুত মানে চেপন হোৱা আছিল, গাড়ী মটৰ মানে অহা যোৱাত অসুবিধা হোৱা আছিল। এতিয়া যা অহা যোৱাৰ কাৰণে সুবিধা হৈছে বহুত। ফাইনেলি মই মন্দিৰৰ পৰা আহি কাম একো হোৱা নাছিল, খালি গাটো ধুইয়ে মই মন্দিৰত গৈছিলোঁ। এতিয়া আহি চব কাম তাম কৰি মই গা পা ধুই আহিলোঁ। এতিয়া বাজে 2টা বাজে। এবাৰ ভাত চাত খাম, অলপ ৰেষ্ট ল'ম। উকুৰ বাবাই উকুৰ কাৰণে কাপোৰ আনিছে আজি। এইটো পেণ্ট, 3টা পেণ্ট ছেট, 3টা পেণ্টৰ ছেট, আৰু এইটো 3টা স্পৰ্টিং। কেনে লাগছে? এনেও সৰু বাচ্চাৰ কাপোৰগিলা ভালে লাগে। আজি জন্ম হোৱা 3 মাহ হ'ল, উকুৰ বাবাই উকুৰ কাপোৰে দিয়া নাই আকৌ। আমি দুটাই উকুৰ কাৰণে একো কাপোৰে কিনা নাই আজি। তাৰপিছত আজি ফাইনেলি তাৰ কাৰণে 3 যোৰা কাপোৰ অনা হৈছে। জন্ম হোৱা দিনৰ পৰা কাপোৰ আহি আছে আৰু সেইকাৰণে আৰু কিনা নাই। তো আজি ব্লগটো চাই কেনে লাগিল? ভাল লাগিলে লাইক কমেণ্ট চেন আৰু ছাবস্ক্রাইব কৰিব। আজি কেনে টাটা। বাপেক আৰু পুতেক কিবা খেলবা ধৰিছে।